এ দৃশ্য রাজ্যবাসী দেখিলে সংশোধিত নাগরিকত্ব আইন বিরোধী আন্দোলন দমনৰ সময়ত কেনেদৰে প্ৰাগ নিউজৰ কাৰ্যালয়ত প্ৰৱেশ কৰি জপিয়াই পৰিছিল আৰক্ষী প্ৰহাৰ কৰিছিল দুজনকৈ সাংবাদিকক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত আক্ৰমণ কিয় নে এয়া মুখ বন্ধ কৰাৰ অপচেষ্টা প্ৰাগ নিউজৰ সাংবাদিকক আক্ৰমণ কৰা ঘটনাক তীব্ৰ গৰিহণা বৰেণ্য বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁই সিহঁতে মানে সিহঁতে টেৰৰাইজ কৰিব খুজিছে মানে ৰাষ্ট্ৰীয় সন্ত্ৰাসৰ আৰু তেওঁলোকেই মানুহক মানে এণ্টি নেশ্যনেল বুলি ক'বলৈ দুঃসাহস কৰে অসম আৰক্ষীয়ে কাৰ্যালয়ত আহি প্ৰৱেশ কৰি সাংবাদিকক আক্ৰমণ কৰাৰ ঘটনাক তীব্ৰ গৰিহণা অসম নাগৰিক সমাজৰো প্ৰাগ নিউজ প্ৰতিদিন টাইম আৰু অন্যান্য সাংবাদিকসকলেও চৰকাৰী আক্ৰমণৰ পৰা হাই যোৱা নাই প্ৰাগ নিউজৰ ভিতৰত সোমাই চি আৰ পিৰ মানুহ কেনেকৈ অত্যাচাৰ কৰিলে আপোনালোকে দেখিছে তাৰ লাইভ হেৰি দেখিছে আপোনালোকে তাত আৰু পঢ়িবলৈ পাইছে গতিকে এনেকুৱা ধৰণৰ আনকি সংবাদ মাধ্যমো বাদ পৰি যোৱা নাই পিছে তেওঁলোকে মনত ৰখা দৰকাৰ যে ইতিহাসত কেতিয়াও কোনেও কোনো দমন নিপীড়নে গণসংগ্ৰাম আৰু জনগণৰ কণ্ঠ ৰোধ কৰিব পৰা নাই গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত আক্ৰমণ কৰা ঘটনাক লৈ সৰব সদৌ অসম উকিল সন্থাও প্ৰাগ নিউজ চেনেলত অসম পুলিচৰ জোৱানে বিনা প্ৰৰোচনাত চেনেলৰ কাৰ্যালয়ৰ ভিতৰত সোমাই গৈ চেনেলৰ কৰ্মচাৰীক নিৰ্মমভাৱে মাৰপিট কৰা কাৰ্যক সদৌ অসম উকিল সন্থাই তীব্ৰ গৰিহণা দিছে অন্যান্য দল সংগঠনসমূহেও অসম আৰক্ষীৰ এই গৰ্হিত কাৰ্যৰ ধিক্কাৰ দিছে প্ৰতিক্ৰিয়া চুবুৰীয়া অৰুণাচলতো এই ঘটনাৰ তীব্ৰ প্ৰতিবাদ অৰুণাচল সাংবাদিক সন্থাৰ এতিয়া প্ৰশ্ন হ'ল দোষী আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে গৃহ বিভাগে কিবা ব্যৱস্থা ল'বনে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ